সাংস্কৃতিক বিকাশ গোষ্ঠীয়ে বিগত নটা বছৰে অনুষ্ঠিত কৰি আহিছে বিনামূলীয়া লোকবাদ্য আৰু বিহুনাচ কৰ্মশালা। দহদিনীয়া এই কৰ্মশালাৰ আজি সামৰণি অনুষ্ঠান। বৃহত্তৰ মৰাণৰ 300+ ছাত্ৰ ছাত্ৰীয়ে এই কৰ্মশালাত অংশগ্ৰহণ কৰিছে। সামৰণি অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী যোগেন মহন আৰু অসম যুৱ আয়োগৰ উপাধ্যক্ষ অংকিতা দত্তৰ লগতে সমাজ সেৱিকা অঞ্জলি চেতিয়াৰ লগতে বহুকেইজন বিশিষ্ট ব্যক্তি। অভিজ্ঞ প্ৰশিক্ষকৰ দ্বাৰা বৰ্তমানলৈকে 3000+ অধিক ছাত্ৰ ছাত্ৰীয়ে প্ৰশিক্ষণ গ্ৰহণ কৰিছে প্ৰত্যেক বছৰে অনুষ্ঠিত হৈ থকা এই বিনামূলীয়া লোকবাদ্য আৰু বিহুনাচ কৰ্মশালাত। উদ্যোগতাসকলৰ নিষ্ঠা আৰু একাগ্ৰতা ফলত প্ৰত্যেক বছৰে সফল সামৰণি হোৱাত এই কৰ্মশালাই যথেষ্ট সমাদৰ বুটলিবলৈ সক্ষম হৈছে। মৰাণৰ এটি শক্তিশালী সাংস্কৃতিক গোষ্ঠী সমন্বয় সাংস্কৃতিক বিকাশ গোষ্ঠী আজি 19 তাৰিখৰ পৰা 28 তাৰিখলৈকে যি কৰ্মশালা এই অঞ্চলটোৰ প্ৰায় 500 ওপৰৰ বিশেষকৈ ছোৱালী বিহু নাচ কৰ্মশালা আৰু ঢোল বাদনৰ প্ৰশিক্ষণ আজি আনুষ্ঠানিকভাৱে সামৰণি অনুষ্ঠানত আমি উপস্থিত থাকি বিশেষকৈ আমন্ত্ৰণ জনোৱাৰ কাৰণে সাংস্কৃতিক গোষ্ঠীৰ সভাপতি সমূহক ধন্যবাদ জনাইছোঁ। আমাৰ লগতে আমগুৰি আমাৰ নেত্ৰী অংকিতা দত্ত ৰেণুৱেণীও আছে। ভাবিছোঁ যে এইটো বিহু যিহেতু বৰদৈচিলা আহি আছে, ইতিমধ্যে চবৰ বিহুৰ কাম প্ৰস্তুতি আৰম্ভ হৈছে, বিহুৰ এতিয়া প্ৰস্তুতি পৰ্ব বিহুৰ, আৰু এই সময়তে আমি বিশেষকৈ প্ৰশিক্ষণ লোৱা আমাৰ বিহুৱতীসকলক মৌ কৰি আমি যাক সৰুৰ পৰাই তেওঁলোকক অভ্যাস কৰোৱা হৈছে, অৰ্থাৎ অসমীয়া কৃষ্টি সংস্কৃতিৰ পৰিচয় কৰোৱা হৈছে। ঢোল পেঁপা গগনা কি এইবিলাক সকলো দিশত যেতিয়া জাতীয় এইবিলাক সম্পদ হয়, সেইবিলাক সৰুৰ পৰাই যেতিয়া তেওঁলোকে পৰিচয় হ'ব, তেওঁলোকে ভৱিষ্যতে এজন অসমীয়া ভাল অসমীয়া সমাজত তেওঁলোকে প্ৰতিষ্ঠা হ'ব পাৰিব বা বিশ্ব দৰবাৰলৈ বিহু সংস্কৃতিক লৈ যাব পাৰিব, তেওঁ সি পাছত য'তেই নাযাওক লাগে, আজি অসম নালাগে ভাৰতবৰ্ষ বা বিভিন্ন দেশত গ'লেও যাতে অসমীয়া সংস্কৃতিটোক কোনো সময়তে এৰি নিদিয়ে, প্ৰাণত তেজত থাকে। সেইকাৰণে এইটো এটা ডাঙৰ পদক্ষেপ যে এনেকৈ কৰ্মশালা অনুষ্ঠিত কৰাটো, আৰু ইয়াৰ উপৰিও আমাৰ যি ঢেঁকীয়ে হওক বা আমাৰ বিভিন্ন আমাৰ অসমীয়া যিবিলাক সম্পদ আমি গোটেই কৃষিৰ লগত যিহেতু জড়িত, এই কৃষিৰ লগত পৰিচয়বিলাকো আমি আজিকালি এইবিলাক সংস্কৃতি তিল পিন্ধা তেল পিন্ধা এইবিলাক আমাৰ সম্পদ হয় অসমীয়াত, সেইবিলাকৰ লগতো পৰিচয় হ'লে সংস্কৃতি মানুহ হয়, আমি সৰুৰ পৰাই যদি সংস্কৃতি হওঁ সি ভাল মানুহ হ'ব আৰু ভৱিষ্যতে সি জাতিটোক ভাল পাব, দেশক ভাল পাব, সমাজক ভাল পাব, অসমীয়াত বজাই ৰাখিব আৰু গৌৰৱ কৰিবলৈ তেওঁ জাতিটোক লৈ সম্পদসমূহ লৈ গৌৰৱ কৰিব পাৰিব। গতিকে এইটো খুব ভাল পদক্ষেপ, গতিকে কৰ্মশালাই মানুহক আৰু সকলো নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিটো যিখিনি পদক্ষেপ লৈছে বিশেষকৈ অসমৰ বাবে বা যিখিনি নেতৃত্ব লৈ পেলাই হিমন্ত শৰ্মা ডাঙৰীয়াৰ প্ৰচেষ্টাত যিখিনি কাম হৈছে, ডেভেলপমেণ্ট দেখিলে গাঁৱৰ ৰাইজে বুজি গৈছে ভোট কাক দিব লাগে কি কৰিব লাগে, আৰু যিসকল নেতা আছে তেখেতলোকেও বুজি পাইছে, আৰু সেইবাবে আমি দেখা পাইছোঁ যে এনেধৰণে কংগ্ৰেছত এৰি পেলাই বহুত মানুহে বিজেপি বিকাশ গোষ্ঠীৰ উদ্যোগত আমি নৱমবাৰৰ বাবে বিনামূলীয়াকৈ বিহু কৰ্মশালা আয়োজন কৰিছিলোঁ। প্ৰায় 350 ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিলে। আজি সামৰণি অনুষ্ঠান, খুব এটা উদুলি মুদুলি পৰিৱেশ, সন্মুখত বিহু আছে, নিৰ্বাচনৰ বতৰ, সকলো ফালৰ পৰা ৰাইজৰ মাজতে উলহ মুলহ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে আমাৰ অসম চৰকাৰৰ মন্ত্ৰী মহোদয়ৰ লগতে অসম চৰকাৰৰ যুৱ নেত্ৰী অংকিতা দত্ত ডাঙৰীয়ে আহি আমাৰ বিহুতলীত উপস্থিত হৈ শুভেচ্ছা জনাই গৈছে, আৰু সকলোৱে সহযোগত অনাগত দিনত আমি সমন্বয় সাংস্কৃতিক বিকাশ গোষ্ঠীয়ে কৰ্মশালাধিক অধিক প্ৰাণৱন্ত ৰূপত আয়োজন কৰিব পাৰিম বুলি আশা কৰিছোঁ। এইবাৰ নৱম বছৰ বৰ্তমানলৈকে কিমান শিক্ষাৰ্থীক আপোনালোকে শিকালে? আমি প্ৰায় 300+ 400, কোনোবা বছৰত আমাৰ 500লৈকে হৈছে। আমি যদি অনুমান কৰি চাওঁ তেতিয়াহ'লে প্ৰায় আমাৰ 3000 ওচৰ ছাত্ৰ ছাত্ৰী ইতিমধ্যে ইয়াত প্ৰশিক্ষণ গ্ৰহণ কৰিছে বৃহত্তৰ মৰাণ অঞ্চলৰ।